ৰাতিপুৱা দুটা বাজিছে আৰু ডঙৰ চানৰাইজ চাবলৈ আমি ট্ৰেক কৰিবলৈ ওলাইছোঁ। গোটেইখিনি ল'ৰা ৰেডি হোৱা নাই। আমি কালি তাতে টেন কৰি আছিলোঁ আৰু যদি গোটেইখিনি ল'ৰা ৰেডি হোৱা নাই অলপ টাইম লাগিব চাগে, কিন্তু দুটা বজাত ইয়াৰ পৰা ট্ৰেক আৰম্ভ হ'ব, নহ'লে হয়তো চানৰাইজটো মিছ কৰিম চাগে। ঋতুৰাজ বসন্ত কিবা কবা ফুপাই ফুপাই? হব দিয়া হব দিয়া, তুমি বহি লোৱা অলপ। আরে গাজি হো যায়গা হো যায়গা, এই রাস্তা গিয়ে গেলে সাইনা পাই যাম গে। এঘণ্টা ট্ৰেক কৰি আহি এতিয়া দমত উঠি আছোঁ। সম্পূৰ্ণ আন্ধাৰ এতিয়াও, এতিয়া বৰ্তমান চাৰে তিনিটা বাজি গৈছে আৰু চাৰিটা পোন্ধৰতে চেনাই আছিলোঁ, গতিকে ৰৈছোঁ বুলি কৈছে। আচ্ছা, এতিয়া আমি দঙৰ পৰা আমাৰ নামি আহিছোঁ তললৈ আৰু ৰাস্তা যথেষ্ট ষ্ট্ৰিপ, গতিকে খুব সাৱধানে নামিব লগা হৈছে। দেখিছে তলৰ মানুহখিনি যথেষ্ট ষ্ট্ৰিপ। অৱশ্যে উঠি আহোঁতে যিমান কষ্ট হয় নামোতে সিমান কষ্ট নহয়, সিমানেই হ'ব এতিয়া। যিহেতু ৰাতিয়ে হৈ আছিলে, আমি দুটা বজাৰ পৰা ট্ৰেক আৰম্ভ কৰিছিলোঁ, গতিকে ভিডিঅ' কৰিব পৰা নহ'ল। বাকী গতিকে তললৈ যোৱা ভিডিঅ'টোতে হ'ল। ফাইনেলি ৰাস্তাটো দেখিছোঁ, মনটো ভাল লাগিছে। আৰু আৰু হয়তো আধা কিলোমিটাৰ আছে ইয়াৰ পৰা। এইটো এইটো গতিতে গ'লে হয়তো আৰু 10-15 মিনিটৰ ভিতৰত আকৌ আমি টেণ্ট পামগৈ। এইটো হ'ব নেকি? নাপায় যোনফালে পায়, এইটোৱে নামিলে হ'ল ন? ফাইনেলি বতাহৰ শব্দ শুনিছেনে? এইখন হৈছে দং আৰু আমাৰ টেণ্টৰ মাজত থকা এখন ব্ৰিজ, যথেষ্ট দীঘল আৰু উলমা ব্ৰিজ।
মাঝে মাঝে দৌড়ি থাকে আর এই নদীখনে লুহিত নদী অলপ আগতকৈ বেলেগ এখন উত্তমন হৈছে আজি ৰাতিপুৱা যিহেতু দুটা বজাতে গৈছিলোঁ গতিকে টোপনি সম্পূৰ্ণ নহ'লে ৰাতি আৰু এতিয়া যথেষ্ট বেছি ভাগৰ হৈছে গতিকে টেণ্ট হৈয়েই হয়তো অলপ জল ল'ম তাৰপিছত আকৌ আমি কাহলৈ যামগৈ কাৰণ আজিয়ে কাৰণ যদি কাহ আমি কভাৰ কৰিব নোৱাৰোঁ তেন্তে হয়তো ৰাতি আকৌ খোপাত নাপামগৈ